Hello, everyone. Namaskar. Joy Hind, Joy Assam. I Gyandeep. Apunalgo sir loya isa ji guruttopurno 50ta jitu বিষয়বস্তু ei বিষয়বস্তু ami video jogire alochona korim. So agor video je hokol bonubanu answer reply disile Nilakshi Laskar, Tambi Boru, Gautam Rava, Prabal Amsi, Tilak Bora aru Pinky Boru, Rasna Boru, Jiten Kakoti, Pulak Patar aru Madhurjya ei hokol bonubanu mur phalor pra bahut antorik ubeshya gyapon korisu. Bonubanu hokol আজি এটা প্রশ্ন লৈ আইছো সো প্রশ্নটো মই ইয়াতে লৈ আইছো বন্ধুবানি সকল আপোনালোকে কমেন্ট বক্সত কম সময়ৰ ভিতৰত এনসাৰ ৰিপ্লাই দিব প্ৰশ্নটো হল সন্তোষ টপি কি খেলৰ লগত জড়িত সন্তোষ টপি কি খেলৰ লগত জড়িত বন্ধুবানি সকল যে সকল বন্ধুবানি কম সময়ৰ ভিতৰত এনসাৰ ৰিপ্লাই দিব কমেন্ট বক্সত সো এই সকল বন্ধুবানিৰ নাম আকো আজিৰ ভিডিঅটোৰ নিচিনা কৈ আপোনালোকৰ নাম লম So, বন্ধুবান্ধী সকল আমি 50টা যেটো বিষয়বস্তু এই বিষয়বস্তুটো ভিডিওৰ যোগেদি আপোনালোকৰ লগত আলোচনা কৰো বলক সো বন্ধুবান্ধী সকল প্ৰথম প্ৰশ্নটো লৈ আছে বাংলা অসমীয়া অভিধান কোনে উলিয়ায় বাংলা অসমীয়া অভিধান কোনে উলিয়ায় বন্ধুবান্ধী সকল আপোনালোকে নিজে মনত ভাবিলক এনসার কি হ'ব পাৰে নিজে মনত ভাবিলক এনসাৰ কি হ'ব পাৰে সো আপোনালোকৰ এনসারটো মই এতিয়া কৈ গৈ আছো এনসারটো হ'ব বন্ধুবান্ধী সকল তলতে দিয়া আছে এনসারটো হ'ল যদুৰাম ডেকা বৰুৱাই বন্ধুবান্ধী সকল মন ৰাখিব আমি নেক্সট প্ৰশ্ন লৈ যাম কোৱেশ্চন নটো প্ৰথম অসমীয়া আলোচনীখনৰ নাম কি বন্ধুবান্ধী সকল নিজে প্ৰশ্নটো উত্তৰটো নিজে মনত ভাবিলক কি হ'ব পাৰে এনসাৰটো তলতে দিয়া আছে বন্ধুবান্ধী সকল এনসাৰটো হৈছে অৰুণোদয় সো অৰুণোদয় বন্ধুবান্ধী সকল মন ৰাখিব অৰুণোদয়টো মন ৰাখিব নেক্সট প্ৰশ্ন লৈ যাম বন্ধুবান্ধী সকল প্ৰশ্ন নং 3 বন্ধুবান্ধী সকল ইয়াতে সময় ওয়েস্ট কৰাৰ কোনো প্ৰয়োজন নাই অৰুণোদয় কাকতখন কিমান চনত প্ৰকাশ পায় অৰুণোদয় কাকতখন কিমান চনত প্ৰকাশ পায় বন্ধুবান্ধী সকল মনতে ভাবক কিমান চনত প্ৰকাশ পাইছিল মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন বন্ধুবান্ধী সকল 1846 সনত অৰুণোদয় কাকতখন প্ৰকাশ পাইছিল বন্ধুবান্ধী সকল মন ৰাখিব মোস্ট ইম্পৰ্টেন্ট প্ৰশ্ন সো কোৱেশ্চন নং আমি 4 লৈ আহিছো অৰুণোদয় কাকতৰ প্ৰথম সম্পাদক কোন আছিল বন্ধুবান্ধী সকল মনতে কুইকলি ভাবিলক এনসাৰটো কি হ'ব পাৰে তেতিয়া আপোনালোকে এক্সামত আহিলে কোনো এটা কনফিউজন নাথাকিব সো ইয়াৰ এনসাৰটো হ'ব বন্ধুবান্ধী সকল ডক্টৰ নাথান ব্ৰাউন আছিল সো মন ৰাখিব বন্ধুবান্ধী সকল আমি নেক্সট প্ৰশ্ন লৈ যাম বন্ধুবান্ধী সকল নেক্সট প্ৰশ্নটো দিও কোৱেশ্চন নং 5 অৰুণোদয় নামৰ আলোচনীখন প্ৰথমে কৰপৰা প্ৰকাশ পায় সো বন্ধুবান্ধী সকল মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন অৰুণোদয় নামৰ আলোচনীখন প্ৰথম কৰপৰা প্ৰকাশ পায় মনতে ভাবিলক এনসাৰ কি হ'ব পাৰে বন্ধুবান্ধী সকল এনসাৰ কি হ'ব পাৰে নিজে মনতে ভাবক আমি তলৰ দেখুৱাই আছো আপোনালোকক এনসাৰটো কি হ'ব এনসাৰটো হৈছে শিৱসাগৰ মিছনাৰী পেছৰপৰা সো শিৱসাগৰ মিছনাৰী পেছৰপৰা সো এই কোৱেশ্চন এনসাৰটো মন ৰাখিব বন্ধুবান্ধী সকল প্ৰথম অসমৰ একমাত্ৰ মিছনাৰী প্ৰেছ ক'ত অৱস্থিত বুলি প্ৰশ্ন আহিব পাৰে সো মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন বন্ধুবান্ধী সকল শিৱসাগৰত অৱস্থিত প্ৰথম আছিল এটো কোৱেশ্চন নং 6 লৈ আহিছো জোসেফৰ কাহিনী আৰু যাত্ৰীকৰ যাত্ৰা কোনে ৰচনা কৰিছিল মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন জোসেফৰ কাহিনী আৰু যাত্ৰীকৰ যাত্ৰা কোনে ৰচনা কৰিছিল বন্ধুবান্ধী সকল এনসাৰটো নিজে মনত ভাবক মই এনসাৰটো কৈ গৈ আছো এনসাৰটো হ'ব বন্ধুবান্ধী সকল ডক্টৰ নাথান ব্ৰাউনে এনসাৰটো হ'ব ডক্টৰ নাথান ব্ৰাউন সো বন্ধুবান্ধী সকল মন ৰাখিব কোৱেশ্চন নং 7 লৈ আহিছো পিলগ্ৰিম প্ৰগ্ৰেছ উপন্যাসখন অসমীয়া ভাষালৈ কোনে অনুবাদ কৰিছিল সো এনসাৰটো দেখুৱাই দিলো বন্ধুবান্ধী সকল পিলগ্ৰিম প্ৰগ্ৰেছ উপন্যাসখন অসমীয়া ভাষালৈ কোনে অনুবাদ কৰিছিল ইয়াৰ নামটো বন্ধুবান্ধী সকল খুদিছে সো ইয়াতে এনসাৰ চাও এনসাৰটো হৈছে ডক্টৰ নাথান ব্ৰাউনে উপন্যাসখন অনুবাদ কৰিছে কিন্তু যাত্ৰীকৰ যাত্ৰা ইয়া বন্ধুবান্ধী সকল দুটা প্ৰশ্ন আছে মন ৰাখিব ইয়াৰ নামটো কি দিয়া হৈছিল যাত্ৰীকৰ যাত্ৰা দিয়া আছিল বন্ধুবান্ধী সকল মন ৰাখিব কোৱেশ্চন নং 8 অসমীয়া ভাষাৰ ব্যাকৰণখন প্ৰকৃত নাম কি অসমীয়া ভাষাৰ ব্যাকৰণখনৰ যেটো প্ৰকৃত নাম কি বুলি যদি প্ৰশ্ন আহে মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন বন্ধুনি সকল মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন অসমীয়া ভাষাৰ ব্যাকৰণখন প্ৰকৃত নাম কি বুলি হুদিলে কি হ'ব বন্ধুনি সকল the grammatical notes on the assamese language the grammatical notes on the assamese language বুলি answer to হ'ব মন ৰাখিব বন্ধুনি সকল মনত মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন the grammatical notes on the assamese language আমি নেক্সট প্ৰশ্নলৈ আহিছো কোৱেশ্চন নং 9 So question number 9 to who say Ohomia Bahat Prokahito Prothom Ohomia Obhidan Konor Nam Ki Ekon Kiman Sonot Sopaho Ulaisil Yar Lekok Kun Kun Yate Bohut Prosno Loisibuni Hokal Sabo Tindaman Prosno Ase Ohomia Bahat Prokahito answer to who say Ohomia Obhidan Ohomia Obhidan Yate answer to Hobo 1868 Sonot Aro Jitu Yar Lekok to Asil Miles Bronze মাইল ৰনছে লিখি উলিয়াইছিল সো সনটো দিয়া আছে অভিধানখনৰ নাম দিয়া আছে আৰু সাইলব গুৰুত্ব দি সাইলব ননি সকল মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন কোৱেশ্চন নং 10 ৰুট এণ্ড জোসেফৰ কাহিনী কানি বেহেৰুৱা কথা আৰু কামিনী কান্তৰ চৰিত্ৰ কোনে ৰচনা কৰিছিল কানি বেহেৰুৱা কথা আৰু কামিনী কান্তৰ চৰিত্ৰ কোনে ৰচনা কৰিছিল বন্ধুনি সকল বহুত হাৰ্ড বা বহুত টান কোশ্চন হলে অ্যানসাৰ টু কি হ'ব পাৰে নিজে ভাবি লওক অ্যানসাৰ টু হৈছে একে গাৰ্নিয়া সো কিছুমান টান প্ৰশ্ন লৈ আইছো কিয় কাৰণে কেতিয়াবা যদি এক্সামটো বহুত টান হৈ যায় তেতিয়া এনেকুৱা প্ৰশ্ন এটেপ কৰি দিব এক্সামিনাৰে এটেপ কৰি দিব পাৰে সো কোশ্চন নং 11 লৈ আহিছো ফুলমণি আৰু কৰুণাৰ কাহিনীৰ উপন্যাসখন কাৰ ৰচনা মোস্ট ইম্পৰ্টেন্ট কোশ্চন বন্ধুনি সকল ফুলমণি আৰু কৰুণাৰ কাহিনী উপন্যাসখন শ্ৰীমতী শ্ৰীমতী গাৰ্ণীৰ এনসাৰটো হ'ব শ্ৰীমতী গাৰ্ণীৰ কৰুণা কাহিনী উপন্যাসখনৰ কাৰ ৰচনা বুলি ক'লে শ্ৰীমতী গাৰ্ণীৰ সো মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন মন ৰাখিব বন্ধুসকল কোৱেশ্চন নং 12 নিদিৰাম ফাৰুৱেলে অৰুণোদয় কি নামত লিখামেলা কৰিছিল নিদিৰাম ফাৰুৱেলে অৰুণোদয়ত কি নামত লিখামেলা কৰিছিল মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন মন ৰাখিব বন্ধুসকল ভিডিওটো স্কিপ নকৰিব কিয়নো প্ৰয়োজনীয় কিছুমান বিষয়বস্তু স্কিপতে গুছি যাব পাৰে সো ইয়াতে এনসারটো হৈছে ন ল ফ এটু মানে লিখামেলা কৈছিল ন ল ফত লিখামেলা কৈছিল সো কোৱেশ্চন নং 13 অসমীয়া লৰামিত্ৰ কাৰ ৰচনা মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন বন্ধুনি সকল ক্লাস 8 9 ৰ প্ৰশ্ন হয় এটু অসমীয়া লৰামিত্ৰ কাৰ ৰচনা এনসাৰটো কি হ'ব পাৰে আনন্দৰাম ঢেকিয়াল ফুকন মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন মন ৰাখিব বন্ধুনি সকল সো আমি নেক্সট কোৱেশ্চন লৈ যাম কোৱেশ্চন নং 14 আনন্দৰাম ঢেকিয়াল ফুকনে অসমীয়া লৰাৰ মিত্ৰ কেতিয়া ৰচনা কৰিছিল সো বন্ধুনি সকল আনন্দৰাম এনসাৰটো কি হ'ব পাৰে মই আনন্দৰাম ঢেকিয়াল ফুকনৰ গুটি কনসেপ্টটো ক্লিয়াৰ কৰিবৰ কাৰণে গুটি প্ৰশ্নসমূহ লৈ আহিছো আনন্দৰাম ঢেকিয়াল ফুকনৰ এনসাৰটো হ'ব 1849 চনত ৰচনা কৰিছিল অসমীয়া লৰামিত্ৰ কেতিয়া ৰচনা কৰিছিল তো আপোনালোক অসমীয়া লৰামিত্ৰ কোনে ৰচনা কৰিছিল এটা উল্টাকে প্ৰশ্ন কৰিব পাৰে সো কোৱেশ্চন নং 15 লৈ আহিছো এ ফিউ মাৰ্কস অফ আসামিজ ল্যাঙ্গুৱেজ নামৰ পুস্তিকাখন ৰচক কোন আহিব পাৰে বন্ধুনি সকল এনেকুৱা প্ৰশ্ন কিছু কেতিয়াবা এক্সামিনাৰ এটেপ কৰে এনসাৰটো কি হ'ব পাৰে এ ফিউ মাৰ্কস অফ আসামিজ ল্যাঙ্গুৱেজ সো আনন্দৰাম ঢেকিয়াল ফুকনে লিখিছিল মই আনন্দৰাম ঢেকিয়াল ফুকনৰ গুটি বিষয়বস্তুটো ইয়াতে লৈ আহিলো বন্ধুনি সকল মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন বৰ সো আমি কোৱেশ্চন নং 16 লৈ যাম এ ফিউ ৰিমাৰ্কস অফ আসামিজ ল্যাঙ্গুৱেজৰ নামৰ পুস্তিকাখন কেতিয়া প্ৰকাশ হয় এ ফিউ মাৰ্কস অফ আসামিজ ল্যাঙ্গুৱেজ নামৰ আগতে খুদিছিলো ইয়াৰ লিখক এতিয়া খুদিছো মই প্ৰশ্নটো আপোনা কিমান চনত প্ৰকাশ পাইছিল এটু বিষয়টো ক্লিয়াৰ কৰিবৰ কাৰণে আপোনালোকৰ ওচৰলৈ আহিছো 1855 চনত প্ৰকাশ পাইছিল সো আমি এতিয়া হেমচন্দ্ৰৰ বিষয়বস্তু কেটামান লৈ আহিম সো কোৱেশ্চন নং 70 হেমচন্দ্ৰ বৰুৱাৰ জন্ম ক'ত হৈছিল বন্ধুনি সকল মন ৰাখিব এটু মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন হেমচন্দ্ৰ বৰুৱাৰ জন্ম ক'ত হৈছিল বুলি যদি এক্সামিনাৰে কোৱেশ্চন এটেপ কৰে আপোনালোকে চকুমুদি যদি এনসাৰটো ৰিপ্লাই কৰিব পাৰিব কাৰণ এনসাৰটো মন ৰাখিব লাগিব এনসাৰটো হৈছে বন্ধুনি সকল শিৱসাগৰ ৰজাবাহৰ গাঁৱত কোনটো জিলাত বুলি ক'লে শিৱসাগৰ বুলি ক'ব লাগিব শিৱসাগৰ কোনটো গাঁৱত বুলি ক'লে আপোনালোকৰ ৰজাবাহৰ গাঁৱত বুলি দিব লাগিব Hemsonda Borwar Jotmo Ketia Husil, Hemsonda Bihoy was to Emulaisu, Hemsonda Borwar Jotmo Ketia Husil, Bononi Hokal, Ki Hobopre, Jotmor son to Kiman Hobopre, Jotmor son to Huse Bononi Hokal, Jotmor son to Hol, 1835 sonot, Monorohibo, 1835 sonot, 1835 sonot, Jotmo Husil, Ariate Hokot to Silo, 1750s Hokot. So next personally, Bononi Hokal. ए सन दुटा मन राखि थब 1835 सनत हेमचंद्र बरुवा जन्म হৈছিল सो हेमचंद्र बरुवार पितृ नाम की বুলি যদি খুদে গবক কই যদি এনেকা এটা প্ৰশ্ন আহি যায় তেতিয়া ইয়াৰ পিতৃ নাম কি হ'ব হেমচंद्र বৰুৱাৰ পিতৃ নাম কি বুলি কলে ইয়াতে হ'ব মুক্তাৰাম বৰুৱা হৈছে হেমচंद्र বৰুৱাৰ পিতৃ মন ৰাখিব বন্ধুনি সকল এনেকা প্ৰশ্ন কেতিয়াবা Confusion at Palai বা confuse koi dia. So next प्रश्न ला आइसु हेमचंद्र बरुवाई हिन्दी आरु बर्जाबाहार कोरपरा हिकिसिल बहुत बहुत गुरुत्वपूर्ण प्रश्न हेमचंद्र बरुवाई हिन्दी आरु बर्जाबाहार कोरपरा हिकिसिल आन्सर टु खब बनुने हकल कैप्टेन ब्राडी साहबर परा हिन्दी आरु बर्जाबाहार हिकिसिल सो हेमचंद्र बरुवाई कोट সাহিত্যিক জীৱন আৰম্ভ কৰিছিল হেমচন্দ্ৰ বৰুৱাৰ বিষয়বস্তু ক্লাস 8 9 10 পাই এখানে বিষয়বস্তুটো আলোচনা কৰিছো সো আনসাৰটো হ'ব অৰুণোদয় পা সাহিত্যিক জীৱনটো আৰম্ভ কৰিছিল অৰুণোদয় পৰা হেমচন্দ্ৰ বৰুৱাৰ সাহিত্যিক জীৱনটো আৰম্ভ কৰিছিল সো কোৱেশ্চন নং 22 অৰুণোদয়ত হেমচন্দ্ৰ বৰুৱাই কি ছত্মনামেৰে প্ৰবন্ধ লিখিছিল সো অৰুণোদয় হেমচন্দ্ৰ বৰুৱাই কি ছত্মনামেৰে আনসাৰটো কি হ'ব পাৰে বন্ধুসকল সো আনসারটো হৈছে Hunar Sando hisabe. So Bonuni Hokal Monorahiva most important question ever. So question nung Tesola Hisami, Heemsandra Boruwai likha Abhidan Konor Nam ki, Naiba Akwa Hibopare, Heemsandra Boruwar Sahityik Jibonor, Kirtistombo ki buli Hudibo Pare. Ei duta proshno eketa proshno hoy, kali enekua jodi proshno ahe, answer to ki hobo pare. Bonuni Hokal answer to hobo Hemkosh. বহুত গুরুত্বপূর্ণ প্রশ্ন বন্ধুনি সকল হেমচন্দ্র বৰুৱাৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ কি বুলি এক্সামিনাৰে কেতিয়াবা প্ৰশ্ন কৰে সো কানিয়া কীৰ্তন কোনে ৰচনা কৰিছিল এনসাৰটো অলৰেডি শো হৈ গল বন্ধুনি সকল কানিয়া কীৰ্তন কোনে ৰচনা কৰিছিল মন ৰাখিব বন্ধুনি সকল মোস্ট ইম্পৰ্টেন্ট মই গুটে হেমচন্দ্ৰ বৰুৱাৰ বিষয়বস্তুসমূহ ইম্পৰ্টেন্ট বিষয়বস্তুসমূহ লৈ আহিলো হেমচন্দ্ৰ বৰুৱাই কানিয়া কীৰ্তন ৰচনা কৰিছিল So question number 25. Question number 25 बोले जाम मनोरक्षिव बनुने हकल ये बिहोवस्तु लाभ गुट्टाओ दिबो। कानिया कीर्तन किमान सनर प्रकाश पाइसिल। So हेमचंद्र बरुवाई लिखिसिल यार कानिया कीर्तन तो किमान सनत प्रकाश पाइसिल ये बिहोवस्तु तो खुदिबो पारे। So तेतिया हब आमी दिबो पारो 1861 सनत 1861 सनत कानिया कीर्तन प्रकाश पाइसिल। So आमी आको बेटा बेलेगेटा बिहोय लाइसु बनुबनी हकल क्वेश्चन नंबर 26 बाहिरे रंग संग भितरे कुआ कुआ भाकुटुरी गंतखन कोने लिखिसिल बनुबनी हकल मोस्ट इम्पोर्टेन्ट क्वेश्चन कोन खब पारे बाहिरे रंग संग एतु निश्चय पाइसे बनुबनी हकल क्लास 8 9 आन्सर तो खब हेमचंद्र बरुवा सो मन राखिबो बनुबनी हकल बहुत बहुत गुरुत्वपूर्ण प्रश्न सो মই গুটে হেমচন্দ্র বৰুৱাৰ গুটে मोस्ट इम्पोर्टेन्ट क्वेश्चन বোৰ আপোনালোকৰ ওচৰত লৈ আইছো ক্লিয়াৰ হবৰ কাৰণে কনসেপ্টটো ক্লিয়াৰ হবৰ কাৰণে সো লৰা বন্ধুৰ সম্পাদক কোন আছিল বুলি যদি আপোনালোকৰ প্ৰশ্ন কৰে মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন ইয়াতে হ'ব বন্ধুনি সকল আনসাৰটো আপোনালোকে চ'জ কৰক মনতে আনসাৰটো হ'ল কৰুণাভিৰাম বৰুৱা লৰা বন্ধু কোনে লিখিছিল বলে কৰুণাভিৰাম বৰুৱা So, Bonwani question 28 Isu, Gunaviram Boruwai Kunkhon Kakotor Joriote, Sahityik Jogotot Probesh Kore. Bonwani Hokal moi Gunaviram Bishoybostu gote important most question bur moi apnalokol eta alochona korim. So answer to hobo Orunodoy. Gunaviram Boruwai Sahityik jibonto arambho korisil Orunodoyor bishoybostur oporot. So Bonwani Hokal next proshno la aisu ami question nong 29 Gunaviram Boruwar prothom Sahityik prochesta ki? Most important question jodi proshno enekua ahi jay Gunaviram Boruwar prothom sahityik prochesta hol bononi hokal answer to hoise Ramnavami Nath so ei concept to clear koi thole apnalokor jikunu exam ot jikunu proshno na hok lagile apnalokor clear concept hoi jabo So question number 30 লে আহিছিল গুণাবিৰাম বৰুৱা কিমান সনত ৰাম নৱমী নাটকখন ৰচনা কৰিছিল বননি হকল মই আগতে প্ৰশ্ন কৰিছিল গুণাবিৰাম বৰুৱাই লিখা হেইটো সো 1857 সনত গুণাবিৰাম বৰুৱাই ৰাম নৱমীখন ৰচনা কৰিছিল সো উলিয়াইছিল প্ৰকাশ কৰিছিল সো কোৱেশ্চন নম্বৰ 31 আধুনিক নাটক আধুনিক নাট্য সাহিত্যৰ জন্মদাতা কোন নাইবা আধুনিক সামাজিক নাটকৰ জন্মদাতা কোন বুলি আহিব পাৰে সো এই কাৰণে ক্লিয়াৰ হ'বৰ কাৰণে প্ৰশ্ন দুটা দিছো মই আধুনিক সামাজিক নাটকৰ জন্মদাতা নতুবা আধুনিক সাহিত্যৰ নাট্য সাহিত্যৰ জন্মদাতা হৈছে গুণাবিৰাম বৰুৱা বননীসকল বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন এইবোৰ মনত ৰাখি থব সো কোৱেশ্চন নম্বৰ 32 প্ৰথম অসমীয়া আধুনিক নাটকখনৰ নাম কি নাইবা প্ৰথম অসমীয়া সামাজিক নাটকখনৰ নাম কি বুলি আহিব পাৰে দুটা প্ৰশ্নৰ উত্তৰটো একে বনমানীসকল অলপ কনফিউজন হ'ব পাৰে এনসাৰটো কি হ'ব পাৰে আপোনালোকে নিজে মনত ভাবক এনসাৰটো হৈছে ৰাম নৱমী বহুত বহুত গুৰুত্বপূৰ্ণ বনমানীসকল নিশ্চয় পাইছে এই বিষয়বস্তুটো সো মই এই কাৰণে লৈ আহিছো কোৱেশ্চন নম্বৰ 33 আধুনিক যুগৰ প্ৰথম অসমীয়া জীৱন চৰিত্ৰখনৰ নাম কি ইয়াৰ লেখক কোন দুটা প্ৰশ্ন মই লৈ আহিছো আধুনিক যুগৰ প্ৰথম অসমীয়া জীৱন চৰিত্ৰখনৰ নাম কি আৰু ইয়াৰ লেখকটো কোন হ'ব পাৰে বন্ধুসকল এনসাৰটো হৈছে আনন্দৰাম ঢেকিয়ালপুকন জীৱন চৰিত্ৰ আনন্দৰাম ঢেকিয়ালপুকনৰ জীৱন চৰিত্ৰ ইয়াৰ লেখকটো হৈছে গুণাবিৰাম বৰুৱা সো গুণাবিৰাম বৰুৱাৰ গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ এইকিটাই হ'ব বন্ধুসকল সো আসাম বন্ধু আলোচনীখন কিমান চনৰ প্ৰকাশ পাইছিল Most important question বন্ধুসকল মন ৰাখিব আসাম বন্ধু আলোচনীখন কিমান চনত প্ৰকাশ হৈছিল কিমান চনত হ'ব পাৰে most important question বন্ধুসকল মন ৰাখিব 1885 চনত আসাম বন্ধু আলোচনীখন প্ৰকাশ হৈছিল সো কোৱেশ্চন নম্বৰ 35 লৈ আহিছো আসাম বন্ধু আলোচনীৰ সম্পাদক কোন আছিল সো মই গুটে কনসেপ্টটো এটা দুটাকে অট্টত দিয়া নাই ক্লিয়াৰ হ'বৰ কাৰণে মই একেলগে লৈ আহিছো সো আসাম বন্ধু আলোচনীৰ সম্পাদক কোন হ'ব পাৰে আলোচনীটোৰ সম্পাদক কোন হ'ব পাৰে ইয়াতে সাব গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় মন ৰাখিব ইয়াতে গুণাবিৰাম বৰুৱাই হ'ব সো নিশ্চয় ক্লিয়াৰ হৈছে চাগে গুণাবিৰাম বৰুৱাৰ বিষয়বস্তুটো আপোনালোকক ইয়াতে ক্লিয়াৰ হৈছে চাগে কোৱেশ্চন নম্বৰ 36 গুণাবিৰাম বৰুৱাই কি ছদ্মনামেৰে কবিতা ৰচনা কৰিছিল ইয়াতে কি হ'ব এনসাৰটো কি হ'ব পাৰে এনসাৰটো হৈছে গুৰুদত্ত ছদ্মনামেৰে কবিতা ৰচনা কৰিছিল মন ৰাখিব বন্ধুসকল সো কোৱেশ্চন নম্বৰ 37 কবিতামালা শীৰ্ষক কাব্যগ্ৰন্থখনি কোনে ৰচনা কৰিছিল এনসাৰটো কি হ'ব পাৰে এনসাৰটো হৈছে ভোলানাথ দাসে লিখি উলিয়াইছিল সো মন ৰাখিব কোৱেশ্চন নম্বৰ 38 অমিতাক্ষৰ ছদ্মৰ প্ৰৱৰ্তক কোন হ'ব পাৰে সো মই আগৰ কোৱেশ্চনৰ অমিতাক্ষৰ বিষয়বস্তুটো লৈ আহিছো যদিও এই বিষয়টো লৈ আহা নাছিল সো এনসারটো হ'ব মাইকেল মধুসূদন দত্ত সো মন ৰাখিব মোস্ট ইম্পৰ্টেণ্ট কোৱেশ্চন কোৱেশ্চন নম্বৰ 39 লৈ আহিছো মেঘনাদ বধ কাব্য কাৰ ৰচনা সো মোস্ট ইম্পৰ্টেণ্ট কোৱেশ্চন এনসাৰটো হ'ব মাইকেল মধুসূদন দত্ত সো নেক্সট কোৱেশ্চন লৈ যাম এতিয়া নেক্সট কোৱেশ্চনটো হৈছে কোৱেশ্চন 40 অসমীয়া সাহিত্যত অমিতাক্ষ চন্দ্ৰৰ প্ৰৱৰ্তক কোন মোস্ট ইম্পৰ্টেণ্ট কোৱেশ্চন বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন অসমীয়া সাহিত্যত অমিতাক্ষ চন্দ্ৰৰ প্ৰৱৰ্তক কোন বুলি হলে ৰমাকান্ত চৌধুৰী দিব লাগিব ৰমাকান্ত চৌধুৰী হৈছে ইয়াৰ শুদ্ধ উত্তৰ সো নেক্সট প্ৰশ্নলৈ আহিছো নেক্সট প্ৰশ্নটো হৈছে কোৱেশ্চন নম্বৰ 41 অসমীয়া সাহিত্যত অমিতাক্ষ চনত ৰচিত প্ৰথম কাব্যখনৰ নাম কি ইয়াৰ ৰচক কোন সো এই কনসেপ্টটো ক্লিয়াৰ কৰি গলে কনফিউজনটো আঁতৰি যাব এক্সামৰ কনফিউজনটো আঁতৰি যাব সো এনসাৰ কি হ'ব পাৰে বন্ধুসকল সো এই বিষয়বস্তুটো এবিইউবিত বলিয়ে নহয় টেটটো আহি অহাৰ চান্সেছ থাকে অভিমন্য বট ইয়াৰ চনটো দিয়া আছে আৰু ৰমাকান্ত চৌধুৰী অলপ আগতে কৈ আহিছো বিষয়বস্তুটো সো 1875 চনত হৈছিল সো 1875 চনত ৰাইট এনসাৰটো হ'ব এই বিষয়বস্তুটো অলপ গুৰুত্ব দি চাব সো আমি এতিয়া নেক্সট প্ৰশ্নলৈ আহিছো হিতাহৰণ নাটখন কোন শ্ৰেণীৰ নাটক এনেকুৱা সৰু সৰু প্ৰশ্ন আহে এক্সামত হিতাহৰণ কি হ'ব পাৰে এনসাৰটো সো পৌৰাণিক হৈছে ইয়াৰ এনসাৰ সো নেক্সট প্ৰশ্নলৈ যাম নেক্সট প্ৰশ্নটো হৈছে আধুনিক যুগৰ প্ৰথম অসমীয়া পৌৰাণিক নাটকখনৰ নাম কি সো গুৰুত্বপূৰ্ণ প্ৰশ্ন নিশ্চয় মন ৰাখিলে ভাল বুলি মই ভাবো এই প্ৰশ্নটো কোৱেশ্চন এনসাৰটো হৈছে হিতাহৰণ কোনে লিখিছিলে ইয়াতে লিখা হৈছে ৰমাকান্ত চৌধুৰী দিয়া আছে মন ৰাখিবা হিতাহৰণ ৰমাকান্ত চৌধুৰী সো কোয়েশ্চন নং 44 লৈ যাম কোয়েশ্চন নং 44 লৰাভূত কাৰ ৰচনা লৰাভূত কাৰ ৰচনা বুলি যদি প্ৰশ্নত আহি যায় লৰাভূত কাৰ ৰচনা বুলি নিশ্চয় পঢ়ানাই থাকে কনফিউজনত পৰি যাব সো এই চাই যাব লৰাভূত কাৰ ৰচনা সো লৰাভূত হৈছে এনসাৰটো হৈছে ইয়াৰ লম্বুদৰ বৰাৰ এতিয়া সময়টো টাইম ওয়েস্ট কৰাৰ সময় নহয় বন্ধুবন্ধী সকল কাৰণ মই আধা ঘণ্টাত যদি আপোনালোকক যদি 10টা কোয়েশ্চন দিও এটো যথেষ্ট ভুল হ'ব সো চিন্তানল আৰু চিন্তা তৰঙ্গ কোনে ৰচনা কৰিছিল ইয়াতে দিয়া আছিল কমলাকান্ত ভট্টাচাৰ্য মোস্ট ইম্পৰ্টেণ্ট কোয়েশ্চন বন্ধুবন্ধী সকল চাব কমলাকান্ত ভট্টাচাৰ্য চিন্তা তৰঙ্গ কোনে ৰচনা কৰিছিল বুলি আহিব পাৰে নতবা চিন্তানল কোনে ৰচনা কৰিছিল বুলি So our question, most important question is question of 46. Agni Kavi kun? Agni Kavi boli kak jana jai. Answer to kun hobo pare. Answer to hoise Kamalakanta Bhattacharya. So Kamalakanta gote bikhoybostu kiman guruttopurna prashno ei prashno bure moi loi aisu. So Asomia Sahitya Sora kun sanat pratishtha hoy. Asomia Sahitya Sora kun sanat pratishtha hoy. So your most important question, Asomia Sahitya Sora kun sanat pratishtha hoy. অসমীয়া সাহিত্য সরা কোন সনত প্রতিষ্ঠা হয় সো কোয়েশ্চন নং অ্যানসার টু হবো 1872 সনত 1872 সনত প্রতিষ্ঠা হয় সো কোয়েশ্চন নং 48 লাইছো অসমীয়া ভাষা উন্নতি সাধনী হবা অ বা হো হা ভা হবা কোন সনত প্রতিষ্ঠা হয় অ ভা উ ভা হা হবা সো এই বিষয়বস্তুটো হবো বহুত গুরুত্বপূর্ণ প্রশ্ন সো 1888 সনত মনে ৰাখিব বহুত গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ হয় এটো যথেষ্ট গুৰুত্ব বুলি ভাবো সো মনে ৰাখিব কোয়েশ্চন নং 49 প্ৰথম অসমীয়া মাহেকীয়া আলোচনীখনৰ নাম কি বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন প্ৰথম অসমীয়া মাহেকীয়া আলোচনীখনৰ নাম হৈছে জোনাকী নেক্সট প্ৰশ্নলৈ আহিছো কোয়েশ্চন নং 50 লৈ আহিছো আমি জোনাকী কাকতখন কোন চনৰ প্ৰকাশ পাইছিল বহুত গুরুত্বপূর্ণ প্রশ্ন জোনাকী কাকতখন কোন সনত প্রকাশ পাইছিল ইয়াতে কারেক্ট অ্যানসারটো হব 1889 সনত 1889 সনত প্রকাশ পাইছিল সো কোয়েশ্চন নং 51 লৈ আহিছো